এই সাতটা ৰাশিসকলৰ অতি সোনকালে হ'ব পুত্ৰ সন্তানৰ প্ৰাপ্তি। বছৰত বহুত ডাঙৰ বনি আছে পুত্ৰয়োগ, লগতে পাব শিৱ ভগৱানৰ আশীৰ্বাদ। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহা বাদ্য চন্দ্ৰকলালৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টিত আমি জানিম কোন সাতটা ভাগ্যশালী ৰাশিসকলৰ পুত্ৰ সন্তান প্ৰাপ্তি, লগতে ধনপ্ৰাপ্তি হোৱাৰ প্ৰবল যোগ বনি আছে, লগতে তেওঁলোকে শিৱ ভগৱানৰ আশীৰ্বাদ লাভ কৰিব, তাৰে বিষয়ে আজি আমি এই ভিডিঅ'টি জানিম। ঠিক আছে বন্ধু বান্ধৱীসকল, ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে যদি আপোনালোকে মোৰ চেনেল নতুন হয় তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি তাৰে ওচৰত থকা ন'টিফিকেশ্যনৰ বেলখন প্ৰেছ কৰি অল কৰি থৈ দিব, যাতে মই আগলৈ এনেকুৱা টপিকত ভিডিঅ' আনিলে আপোনালোকে প্ৰথমতে ন'টিফিকেশ্যন পাই যায়। আৰু যদি আপোনালোকক মোৰ এই ভিডিঅ'টি ভাল লাগে তেন্তে এটা লাইক কৰিব, লগতে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব। ঠিক আছে, তেন্তে আহক এতিয়া আমি ভিডিঅ' আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, কি হয় যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে, তাৰপিছত কি হয়, গৰ্ভৱতী মহিলাৰ জনাৰ উৎসুকতা থাকে যে তেওঁৰ গৰ্ভত থকা শিশু কি হ'ব, ল'ৰা হ'বনে ছোৱালী হ'ব, লগতে তেওঁৰ পৰিয়ালবৰ্গ জনাৰ উৎসুকতা থাকে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হ'ব, ল'ৰা হ'বনে ছোৱালী হ'ব। আৰু বন্ধু বান্ধৱীসকল, যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে তাৰপিছত কি হয়, তেওঁৰ যিটো ৰাশি, লগতে তেওঁৰ যিটো হাজবেণ্ডৰ ৰাশি, তাৰ ওপৰত বিশেষ প্ৰভাৱ পৰে, যাৰ বাবে এজনী গৰ্ভৱতী মহিলাই জানিব বিচাৰে যে তেওঁৰ ৰাশি বা তেওঁ হাজবেণ্ডৰ ৰাশিৰ পৰা তেওঁ আহিব লগা সন্তান কি হ'ব, ল'ৰা হ'বনে ছোৱালী হ'ব। আৰু বন্ধু বান্ধৱীসকল, আজি মই এই ভিডিঅ'টিত এনেকুৱা সাতটা ভাগ্যশালী ৰাশিসকলৰ বিষয়ে ক'ম যিসকল অতি সোনকালে পুত্ৰ সন্তানৰ প্ৰাপ্তি হ'ব, লগতে তেওঁলোকে পাব শিৱ ভগৱানৰ আশীৰ্বাদ। আহক তেন্তে সেই সাতটা ৰাশিসকলৰ বিষয়ে জানি লওঁ। প্ৰথম ৰাশিটো হ'ল মেঘ ৰাশি, দ্বিতীয়তে মিথুন, তৃতীয়তে কৰ্কট, চতুৰ্থতে তুলা, পঞ্চমতে মকৰ, ষষ্ঠতে কুম্ভ আৰু সপ্তমতে মীন। এই সাতটা ৰাশিসকলৰ অতি সোনকালে হ'ব পুত্ৰ সন্তানৰ প্ৰাপ্তি, লগতে তেওঁলোকে পাব শিৱ ভগৱানৰ আশীৰ্বাদ। গতিকে বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টিত আমি জানিলোঁ যে কোন সাতটা ভাগ্যশালী ৰাশিসকল অতি সোনকালে পুত্ৰ সন্তানৰ প্ৰাপ্তি হ'ব, তাৰে বিষয়ে। আশা কৰোঁ আপোনালোকক মোৰ এই ভিডিঅ'ৰ জানকাৰী ভাল লাগিছে। যদি ভাল লাগিছে তেন্তে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰি জনাব। ঠিক আছে, ধন্যবাদ।